এফালে প্ৰথম আছে মাছৰ পেটু, এইফালে পদিনা চাটনি আৰু ভাত, আৰু এইফালে মাছ ধুনীয়াকৈ বিলাহীৰ লগত বনোৱা, এইখিনি ধুনীয়াকৈ মায়ে ৰেচিপি দিছিলে। আৰু এইফালে গুড মৰ্ণিং অনুকল, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে। আজি গৈ আছোঁ আঁতৰি দেশত, আজি থাকিম মানে কাইলৈ ঘূৰি আহিম। আৰু চুলিটো বহুত দীঘল হ'ল, আপোনালোকে যোৱাটো ভিডিঅ'ত কৈছে কাটিব লাগিব বুলি, অহা দেৱাই কাটি আছোঁ। চ' একেবাৰে গৈ মেলি আপোনালোকক আঁতৰি দেশত লগ পাই আছোঁ। আৰু যাম কিহঁতক গম পায় নে, ইমান ৰ'দ দিছে যদি আমাৰ এইবোৰ হিমালয়ান এলফিন বাইক এইবিলাকে আপোনালোকে মৰম চেনেহ দিলেহে আৰু ল'ব পাৰিম আচলিখন তেল ভৰখন। এইখন ভৰিয়ে চলে, ভৰি পাৰিলে। চ' লগ পাইছোঁ তাত গৈ। টিভি চাই আছে নেকি? খুব বেয়া গৰম উঠি আহিছে দেই। চ' আঁতৰ এটা ঘৰ পালোহি, আৰু আপোনালোকক ছিৰিয়াছ কথা এটা কৈ আছোঁ, কিন্তু তাৰ আগতে মই মুখখন ধুই আহিছোঁ, কৈ আছোঁ আপোনালোকক মন দি শুনিব কথাটো। আপোনালোকক কৈছিলোঁ যে গৰমা গৰম কথা এটা ক'ম বুলি, অলপ সময় কথা পাতিলোঁ। তাৰপৰা কথাটো হ'ল এনেকুৱা ধৰণৰ, এখন দেশৰ বা এখন ৰাজ্যৰ উন্নতি হ'ল কেতিয়া হ'ল বুলি ক'ব পাৰি, আৰু কেতিয়া হয়। ধৰি লওক আপোনালোকৰ এটা যাতায়াত ব্যৱস্থাটোৱে মুখ্য ভূমিকা গ্ৰহণ কৰে, সেইটো এটা মুখ্য ভূমিকা গ্ৰহণ কৰে যাতায়াত ব্যৱস্থাটোৱে। এনেকুৱা হ'ল যেন মোৰ 15 মিনিটৰ ৰাস্তাত কমেও 1.5 ঘণ্টামান লৈছে, এনেকুৱাই ৰাস্তাটো বেয়া। আমি যিমানে ৰেষ্টুৰেণ্টত গৈ চিকেন বাটাৰ মচলা নাখাওঁ, বাটাৰ নানৰ লগত চিলি চিকেন নাখাওঁ, পোলাওৰ লগত বা ফ্ৰাইড ৰাইচৰ লগত, আমি নিজে ধনী হ'লোঁ বা আমাৰ দেশ উন্নত হ'ল বুলি ভাবিলে নহ'ব। কাৰণ কেলৈ, ৰাস্তা পদূলিবিলাকো ভাল হ'ব লাগিব, যাতায়াত ব্যৱস্থা ভাল হ'ব লাগিব, তেতিয়াহে আমি দেশখন মানে অলপ ডেভেলপ হৈছে বুলি ভাবি ল'ব পাৰিম। কাৰণ কেলৈ চাওক, আপুনি জৰুৰীকালীন সেৱা, এম্বুলেঞ্চ হওক বা কিবাকিবি তেনেধৰণৰ, যদি ৰাস্তাটোৱে ভাল নাথাকে, কিবাকিবি বাণিজ্যৰ ক্ষেত্ৰত কিবা গাড়ী যাতায়াতৰ ব্যৱস্থাটো যদি ভালে নাথাকে, কেনেকৈ কি আহিব আপোনালোকে ভাবি চাওকচোন। ইমানেই বেয়া মানে, মই আপোনালোকক দেখুৱাম, টাউনলৈ যদি যাওঁ এতিয়া পিছবেলা সময়ত, আঁতৰি লগত যোৱাৰ কথা আছে, এতিয়া টাউনতে আছে, অহা নাই। ইমানেই বেয়া মই কৈছোঁ নহয়, কিমান কম আৰু মানে। চৰকাৰে সেইটো অলপ চকু কাণ দিব লাগে, কেনেকুৱা ধৰণৰ কি হৈ আছে। চ' সেইটোৱে ক'লোঁ। আৰু এতিয়া বাজি আছে 1:30, ভাত পানী খাই মেলি অকণমান ৰেষ্ট লৈ আপোনালোকক আকৌ লগ পাই আছোঁ। চাই দিব ভিডিঅ'টো। ভাত পানী খাই আছিলোঁ আৰু এতিয়া বাজিছে 4:30, আৰু ক্লিপ কেইটামান দেখাওঁ চাই লওকচোন, আৰু তাৰপাছত গৈ আছোঁ টাউনলৈ, আপোনালোকে ভিডিঅ'টো আগলৈ চাই থাকিব। কথাটো হ'ল এনেকুৱা ধৰণৰ, আপোনালোকক কৈছিলোঁ যেন টাউনলৈ যাম বুলি, টাউনলৈ যোৱা নহ'ল, আঁতৰি অহা দেৰি হ'ল। চ' এতিয়া গোটেইখিনি মেল মাৰি পিনি চাহ খাইছোঁ, কি কি আছে চাহৰ লগত আপোনালোকে চাই থাকক। এইফালে আছে মাইনা, আমাৰ ডাঙৰ আঁতৰি এটা ডাঙৰ দাবাগৰ ল'ৰাটো, আৰু এইফালে আছে চাহৰ লগত এইবোৰ, মই পিছে গৰম পানীয়ে খাইছোঁ। আঁতৰি সেইফালে সি এজাজ, এইফালে আছে মা, চাহ এইবোৰ মিঠাই কিবা কিবি, এইখিনি চাহ শেষে হ'ল, চবাই মিঠাই আনিছিলে কিবা কিবি আঁতৰে। চ' খাই লৈছোঁ একেবাৰে, আপোনালোকক লগ পাই আছোঁ, মানে কিবা কিবি বনাই মেলাম, বনামতো আজি। চ' চাই থাকিব আপোনালোকে সকলোকে। চ' আজি খানা ডাঠ হ'ব, ডাঠ মানে কেনেকুৱা কি হ'ব চাই থাকক। আঁতৰি কিবা এটা কৰি আছে, মই দেখাই আছোঁ আপোনালোকক বেক কেমেৰা কৰি, চাই থাকিব ভিডিঅ'। এইজনী আজি মাছ, যিহেতু মই মাংস নাখাওঁ, মই কৈছিলোঁ নালাগে বুলি, নালাগে মানে এনেই কৈছিলোঁ, কোনো আখামেই আহিছে যেতিয়া। চ' এইটো হ'ব আজি ৰেচিপিটো নেদেখাওঁ আপোনালোকক, পুৰা কি কি আইটেম থাকিব সকলোখিনি দেখাই দিম। এইটো আকৌ মাইনা এফালে জুপি আছে, মায়ে এফালে ৰৈ আছে। চ' একেবাৰে চাই থাকিব দিয়ে আপোনালোকে ভিডিঅ'টো। আৰু কি বনাব, আপুনি বনাব নে কি আজি? আজি মায়ে বনাব, মই নবনাওঁ। অঁ মায়ে বনাব নি। এইফালে বনাই আছে মাছ ফ্ৰাই, আৰু এইফালে আছে এইখিনি, এইফালে ফ্ৰাই কৰিছে, এইফালে মায়ে বনাই আছে পুৰা আঁতৰিটো। এইটো মা কেনেকৈ বনাইছে প্ৰথমটো মছলাটো জোচে কওক, দাম ভালকৈ কৰি দিয়ক। ৰচুন, পিঁয়াজ, আদা কাটি লৈ মিক্সিত দি পিচি লৈছোঁ, পিচি পানী দিছোঁ, পানীতে হালধি আৰু ৰেড চিলি নিমখ এইকেইটা দি পেলাই মই এতিয়া তেলত দি চ' ফাইনেলি আমাৰ খানা আহি গ'ল। খানাত আছে এইফালে প্ৰথম আছে মাছৰ পেটু, এইফালে পদিনা চাটনি আৰু ভাত, আৰু এইফালে মাছ ধুনীয়াকৈ বিলাহীৰ লগত বনোৱা, এইখিনি ধুনীয়াকৈ মায়ে ৰেচিপি দিছিলে। আৰু এইফালে দালি, আৰু এইফালে মাইনা খালেই, এইফালে মা এই আঁতৰি বহি আছে। তাতে খানা টেষ্টি হৈছেনে? ভালে। চ' আজি ভিডিঅ'টো ইমান আছিলে, কাইলৈ এতিয়া নতুন ভিডিঅ' লগ পোৱা আশাৰে আশাৰে ৰ'ব। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, আৰু মোৰ চেনেলটো যোনে যোনে নতুনকৈ চাইছে সেইসকলে ছাবস্ক্রাইব কৰি দিব, তেনেহ'লে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা আশাৰে। টিলেন টাটা কি মা।
বাই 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 গুড নাইট।